ডিব্ৰুগড় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি মাজুলীৰ বনগাঁৱত থকা পূব মাজুলী মহাবিদ্যালয়ত ৰাজ্যখনৰ শৈক্ষিক ক্ষেত্ৰখনত নতুন মাত্ৰা সংযোজনেৰে মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ প্ৰথমটো শৈক্ষিক বৰ্ষৰ পাঠদান আনুষ্ঠানিকভাৱে মুকলি কৰে এই উপলক্ষে আয়োজিত সভাত ভাষণ দি মুখ্যমন্ত্ৰী সোণোৱালে কয় যে মাজুলীৰ সাংস্কৃতিক বিশ্ববিদ্যালয়ে ৰাজ্যখনৰ সাংস্কৃতিক ঐতিহ্য বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ বাবে অগ্ৰণী ভূমিকা গ্ৰহণ কৰিব লাগিব ৰাজ্যৰ আধ্যামিক আৰু সাংস্কৃতিক জীৱনধাৰাক আগুৱাই নিয়াৰ ক্ষেত্ৰত বিশ্ববিদ্যালয়খনে বিশেষ ভূমিকা গ্ৰহণ কৰিবলৈ সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰি তেওঁ কয় যে ৰাজ্য চৰকাৰে এই বিশ্ববিদ্যালয়খনক পূৰ্ণাংগ ৰূপ প্ৰদানৰ ক্ষেত্ৰত সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়াব উল্লেখযোগ্য যে পূব মাজুলী মহাবিদ্যালয়ৰ শ্ৰেণীকোঠাৰ পৰা সাংস্কৃতিক বিশ্ববিদ্যালয়খনে প্ৰাৰম্ভিক পর্যায়ত চলিত শিক্ষাবৰ্ষৰ পৰা দুটাকৈ বিষয়ত দুবছৰীয়া স্নাতকোত্তৰ পাঠ্যক্ৰমৰ লগতে চাৰিটা বিষয়ত এবছৰীয়া স্নাতকোত্তৰ ডিপ্ল'মা পাঠ্যক্ৰম আৰু এটা বিষয়ত ছমহীয়া চাৰ্টিফিকেট পাঠ্যক্ৰমৰ পাঠদানেৰে বিশ্ববিদ্যালয়খনৰ শৈক্ষিক কাম কাজ আৰম্ভ হ'ব ৰাজ্য চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি তথ্য প্ৰযুক্তি জলসম্পদ আদি বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই আজি ডিফুৰ তাৰালাংছত ডিফু বিজ্ঞান কেন্দ্ৰ আৰু তাৰকাগৃহৰ আধাৰশিলা স্থাপন কৰে প্ৰস্তাৱিত ডিফু বিজ্ঞান কেন্দ্ৰ আৰু তাৰকাগৃহত ডিজিটেল তাৰকাগৃহ বিষয়ভিত্তিক বিজ্ঞান বিথিকা ধেমালিৰ চলেৰে উদ্ভাৱন কেন্দ্ৰ প্ৰেক্ষাগৃহ বিজ্ঞান উদ্যান আদিও সন্নিৱিষ্ট হ'ব বুলি বিভাগীয়ভাৱে প্ৰকাশ কৰা হৈছে এই বিজ্ঞান কেন্দ্ৰ আৰু তাৰকাগৃহ নিৰ্মাণৰ বাবে মুঠ ব্যয়ৰ পৰিমাণ বাইছ কোটি নব্বৈ লাখ ধ্য কৰা হৈছে দেশত এতিয়ালৈকে একচল্লিছ লাখ আঠত্ৰিছ হাজাৰতকৈ অধিক লোকক কভিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই তথ্য প্ৰকাশ কৰি জনাইছে যে যোৱা চৌবিশ ঘণ্টাত দেশত এক লাখ আঠাশী হাজাৰতকৈও অধিক লোকক এই প্ৰতিষেধক প্ৰদান কৰা হৈছে একে সময়তে দেশত কভিড নাইণ্টিনৰ দ্বাৰা আক্ৰান্ত হৈ আৰোগ্য হোৱা লোকৰ হাৰ বৃদ্ধি পাই সাতান্নব্বৈ দশমিক শূন্য আঠ শতাংশ হৈছেগৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকলক কঠোৰ শ্ৰমেৰে আন্তৰ্জাতিক পর্যায়ত নিজকে একোগৰাকী প্ৰতিষ্ঠিত চিকিৎসক হিচাপে গঢ় দিয়াৰ চেষ্টা কৰিবলৈ আহান জনাইছে কালি ডিফু চিকিৎসা মহাবিদ্যালয়ৰ এম বি বি এছ পাঠ্যক্ৰমৰ প্ৰথম শৈক্ষিক বৰ্ষ মুকলি কৰি এই আহান জনোৱাৰ লগতে এই চিকিৎসা মহাবিদ্যালয়খনে কাৰ্বি পাহাৰৰ লগতে পাহাৰীয়া জিলাকেইখনৰ চিকিৎসা সেৱাৰ ক্ষেত্ৰত নতুন অধ্যায়ৰ সূচনা কৰিব বুলি তেওঁ আশা প্ৰকাশ কৰে কাৰ্বি পাহাৰৰ সংস্কৃতি ভূয়সী প্ৰশংসা কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কেৱল সংস্কৃতিয়ে নহয় সম্পদৰ ক্ষেত্ৰতো এই জিলাখন বিশেষভাৱে চহকী প্ৰচুৰ পৰিমাণে আদা মাটি কঁঠাল জালুক আদি কৃষিজাত সামগ্ৰী উৎপাদন হোৱা সাৰুৱা জিলাখনত উন্নয়নৰ প্ৰচুৰ সম্ভাৱনা থকা বুলি তেওঁ মত প্ৰকাশ কৰে উল্লেখযোগ্য যে শ্ৰীসোণোৱালে কালি কাৰ্বি আংলং জিলাত আন কেইবাখনো আঁচনি উদ্বোধন কৰাৰ লগতে কেইবাটাও নিৰ্মাণ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে অনুষ্ঠানত উপস্থিত থাকি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে বৰ্তমানৰ ৰাজ্য চৰকাৰে স্বাস্থ্য খণ্ডৰ আন্তঃগাঁথনিৰ উন্নয়ন আৰু স্বাস্থ্য শিক্ষা প্ৰতিষ্ঠান স্থাপনৰ জৰিয়তে স্বাস্থ্যসেৱাক জনতাৰ কাষ চপাই নিবলৈ সমৰ্থ হৈছে জিলাত এখন ৰাজ্যিক বিশ্ববিদ্যালয় স্থাপনৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে বুলিও মন্ত্ৰী ডঃ শৰ্মাই এই অনুষ্ঠানতে জানিবলৈ দিয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জীৱন দৰ্শনৰ সামগ্ৰিক অধ্যয়ন আৰু বিশ্লেষণৰ বাবে বিশেষ পাঠ্যক্ৰম প্ৰৱৰ্তনৰ হকে মত পোষণ কৰিছে কালি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ চতুৰ্থ দীক্ষান্ত সমাৰোহত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি দিয়া ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়টোত গুৰুত্ব আৰোপ কৰে ছাত্ৰ ছাত্ৰীসকলকো গুৰুজনাৰ বিশাল ব্যক্তিত্বক বিশ্ব দৰবাৰত প্ৰচাৰ আৰু প্ৰসাৰৰ উদ্দেশ্যে বিশেষভাৱে ব্ৰতী হ'বলৈ আহান জনায় আনুষ্ঠানিকভাৱে ডিগ্ৰী লাভ কৰা শিক্ষাৰ্থী সকলক অভিনন্দন জনাই তেওঁ কয় যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় দেশৰ শিক্ষা জগতৰ উজ্জ্বল নক্ষত্ৰৰূপে পৰিগণিত হ'বলৈ হ'লে ছাত্ৰ ছাত্ৰী অধ্যাপকসকল সমৰ্পিত মনোভাৱেৰে নিজ নিজ দায়িত্ব পালন কৰিবলৈ আগবাঢ়ি আহিব লাগিব আনহাতে পৰিৱেশ সংৰক্ষণৰ দিশত গুৰুজনাই দেখুৱাই যোৱা আদৰ্শৰ অনুকৰণেৰে প্ৰকৃতি সংৰক্ষণৰ বিষয়টো বিশেষ পাঠ্যক্ৰম সংযোজনৰ বাবে শ্ৰীসোণোৱালে পৰামৰ্শ আগবঢ়ায় বিশ্বৰ বৃহত্তম নদীদ্বীপ মাজুলীৰ মথাউৰি আৰু পথ নিৰ্মাণ তথা শক্তিপীঠ কামাখ্যা মন্দিৰৰ উন্নয়নৰ বাবে পঞ্চদশ বিত্ত আয়োগে মুঠ এহেজাৰ তিনিশ পয়সত্তৰ কোটি টকাৰ আৱণ্টনত অনুমোদন জনাইছে পঞ্চদশ বিত্ত আয়োগৰ অধ্যক্ষ এন কে সিঙে কালি সদনত এই সম্পৰ্কীয় প্ৰতিবেদন দাখিল কৰে বিত্ত আয়োগে অসমীয়া সংস্কৃতিৰ পীঠস্থান হিচাপে বিবেচিত মাজুলীৰ মথাউৰি আৰু নদীদ্বীপটোৰ চৌপাশৰ বাট পথৰ উন্নয়নৰ বাবে এহেজাৰ পঁয়সত্তৰ কোটি টকা আৰু ঐতিহ্যমণ্ডিত কামাখ্যা মন্দিৰ চৌহদৰ সামগ্ৰিক উন্নয়ন তিনিশ কোটি টকাৰ প্ৰকল্পত অনুমোদন জনাইছে অসম তথ্য আৰু জনসংযোগ সঞ্চালকালয়ৰ অধীনত ৰাজ্যখনত থকা কাৰ্যালয়সমূহৰ ভিতৰত শ্ৰেষ্ঠ প্ৰদৰ্শন কৰা তিনিটা কাৰ্যালয়ক অহা ছয় ফেব্ৰুৱাৰীত গুৱাহাটীত এক অনুষ্ঠানত পুৰস্কৃত কৰা হ'ব ইয়াৰ ভিতৰত ডিব্ৰুগড় জিলা তথ্য আৰু জনসংযোগ বিষয়াৰ কাৰ্যালয়ক প্ৰথম পুৰস্কাৰৰ বাবে নিৰ্বাচিত কৰা হৈছে আজিৰ আঞ্চলিক বাতৰি ইমানেই